নমস্কাৰ প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গত বিষয়টি কোর্স 508ৰ পৰা লোৱা গৈছে আজি বিষয়টি কোর্স 508ৰ ইউনিট 12ৰ পৰা লোৱা গৈছে আৰু বিষয়টি হৈছে কৰ্ম আৰু কৰ্মশিক্ষাৰ ধাৰণা দ্য কনসেপ্ট অফ ৱৰ্ক এণ্ড ৱৰ্ক এডুকেশ্যন সৰ্বপ্ৰথমে আহক আমি মহাত্মা গান্ধীয়ে ৱৰ্ক এডুকেশ্যনৰ ওপৰত কেনেকুৱা ধৰণৰ ধাৰণা দিছে সেই সম্পৰ্কে অলপ আলোচনা কৰোঁ আৱাৰ এডুকেশ্যন হেজ গট টু বি ৰিভলিউচনাইজড দ্য ব্ৰেইন মাষ্ট বি এডুকেটেড থ্ৰু দ্য হেণ্ড ইফ আই ৱেৰ এ পয়েট আই উড ৰাইট পয়েট্ৰি অন দ্য পচিবিলিটিজ অফ দি ফাইভ ফিংগাৰ্ছ দোজ হু ডোণ্ট ট্ৰেইন দেয়াৰ হেণ্ডছ হু গ' থ্ৰু বি দ্য অৰ্ডিনেৰী ৰাউট অফ এডুকেশ্যন লাইক মিউজিক ইন দেয়াৰ লাইফ অৰ্থাৎ মহাত্মা গান্ধীয়ে ৱৰ্ক এডুকেশ্যন অৰ্থাৎ কৰ্মশিক্ষাৰ ওপৰত গুৰুত্ব দি তেওঁ কৈছিল যে বৰ্তমান আমাৰ শিক্ষা ব্যৱস্থাটো ৰিভলিউচনাইজড হ'ব লাগে আৰু সেই ৰিভলিউচন পচিবল হ'ব যেতিয়া আমি আমাৰ মগজুৰ বিকাশ সাধন কৰিবলৈ যাওঁতে শিক্ষাৰ ক্ষেত্ৰত আমি আমাৰ হাতৰ কৰ্মক অৰ্থাৎ আমি আমাৰ সঞ্চালনমূলক যোনবোৰ শৰীৰৰ অংগ আছে সেইবোৰক যদি আমি প্ৰপাৰ কৈ প্ৰশিক্ষণ অৰ্থাৎ প্ৰপাৰ ট্ৰেইনিং এটা দিব পাৰোঁ বা সেইবোৰক যদি প্ৰশিক্ষণ দিব পাৰোঁ তেতিয়াহে আমাৰ শিক্ষা ব্যৱস্থাৰ সম্পূৰ্ণ ৰিভলিউচন হ'ব বুলি তেওঁ মত প্ৰকাশ কৰিছে ইয়াৰ বাহিৰেও তেওঁ কৈছে যে ইফ আই ৱেৰ এ পয়েট আই উড ৰাইট পয়েট্ৰি অন দ্য পচিবিলিটিজ অফ দি ফাইভ ফিংগাৰ্ছ এজন কবিয়ে তেওঁ মনৰ ভাৱ প্ৰকাশ কৰিবলৈ এটা ভাষাৰ সহায় লয় অৰ্থাৎ ভাষাৰ মাধ্যমৰ জৰিয়তে তেওঁ মনৰ অনুভূতি ভাৱ বিভিন্ন ধাৰাসমূহ অভিব্যক্ত কৰিবলৈ সক্ষম হয় কিন্তু সেই মনৰ ভাৱসমূহ সেই এক্সপ্ৰেশ্যনসমূহক তেওঁ কেনেকৈ লিপিবদ্ধ কৰাব বা তেওঁ কেনেকৈ ইতিহাসৰূপে পৰিগণিত কৰাব তেওঁ পাঁচোটা আঙুলিৰ সহায়ত অৰ্থাৎ তেওঁ সেই মনৰ ভাৱসমূহ কাগজে বহিয়ে কলমে লিখিবলৈ যাওঁতে তেওঁ পাঁচোটা আঙুলিৰ সহায় ল'ব লাগিব কিয়নো তেওঁ মনৰ ভাৱসমূহ লিখিব যাওঁতে এটা কলমৰ প্ৰয়োজন হ'ব আৰু সেই কলমটোৰ ধৰিবলৈ যাওঁতে তেওঁ কলম কেনেকৈ ধৰে সেয়াৰ ওপৰত তেওঁ উপযুক্ত প্ৰশিক্ষণ থাকিব লাগিব তেতিয়াহে তেওঁ নিজৰ মনৰ ভাৱসমূহ প্ৰকাশ কৰিবলৈ সক্ষম হ'ব সেয়েহে ইয়াত কোৱা গৈছে যে ইফ আই ৱেৰ এ পয়েট আই উড ৰাইট পয়েট্ৰি অন দ্য পচিবিলিটিজ অফ দি ফাইভ ফিংগাৰ্ছ আৰু তেওঁ ইয়াৰ বাহিৰেও তেওঁ আৰু কৈছে যে কৰ্মশিক্ষাৰ ধাৰণাৰ ওপৰত গুৰুত্ব দি তেওঁ কৈছে যে যিসকল ব্যক্তিয়ে শিক্ষাৰ উমান ল'বলৈ যাওঁতে তেওঁলোকে নিজৰ কৰ্মক অৰ্থাৎ তেওঁলোকে নিজৰ কৰ্মৰ ক্ষেত্ৰত ভালকৈ প্ৰশিক্ষণ লোৱা নাই অকল তেওঁলোকে জাষ্ট পঢ়িবলৈ বা প্ৰশিক্ষণ ল'বলৈ গৈছে তেওঁলোকৰ শিক্ষাৰ জীৱনত সংগীত লয় ইত্যাদিৰ অভাৱ আছে কিয়নো প্ৰকৃত শিক্ষাৰ মূল্য বুজিবলৈ তেওঁলোকে কেতিয়াও সক্ষম নহ'ব কিয়নো তেওঁলোকে জাষ্ট কিতাপৰ কথাবোৰ পঢ়িব বা মুখস্থ কৰিব বা বুজিব কিন্তু সেইবোৰক বাস্তৱত পৰিণত কৰিবলৈ যাওঁতে সেইবোৰক তেওঁলোকৰ দৈনন্দিন জীৱনত প্ৰেক্টিকেল লাইফত উপয়োগ কৰিবলৈ যাওঁতে অৰ্থাৎ ব্যৱহাৰ কৰিবলৈ যাওঁতে সেইবোৰ হাতে কামে কৰিলেহে তেওঁলোকে তাৰ প্ৰকৃত উমান ল'বলৈ সক্ষম হ'ব গতিকে শিক্ষাৰ ধাৰণাক আমি আমাৰ শিক্ষা ব্যৱস্থাত নুই কৰিব নোৱাৰোঁ কৰ্মশিক্ষাৰ ধাৰণাক আধাৰ হিচাপে লৈ আমি বৰ্তমান শিক্ষা ব্যৱস্থাত ছাত্ৰ ছাত্ৰীৰ সৰ্বাংগীন বিকাশ সাধন কৰিবলৈ সক্ষম হ'ম এতিয়া আহক আমি আলোচনা কৰোঁ দ্য নেশ্যনেল পলিচি অন এডুকেশ্যন 1986 কৰ্মশিক্ষাৰ ওপৰত কেনেকুৱা ধৰণৰ মত প্ৰকাশ কৰিছে দ্য নেশ্যনেল পলিচি অন এডুকেশ্যন 1986ৰ মতে কৰ্মশিক্ষাৰ ধাৰণাক এক উদ্দেশ্যপূৰ্ণ আৰু অৰ্থযুক্ত হাতৰ কাম হিচাপে বিবেচনা কৰিব পাৰি কিয়নো ইয়াৰ ফলাফল উৎপাদন আৰু সমাজৰ উপকাৰিতা অথবা সেৱা কাৰ্যৰ লগত জড়িত হৈ আছে কৰ্মশিক্ষাৰ ধাৰণা জড়িত হৈ আছে বিভিন্ন ধৰণৰ সেৱা কাৰ্যৰ লগত যেনে খাদ্যৰ প্ৰয়োজনীয়তা আৰু ব্যৱহাৰ স্বাস্থ্যজড়িত বিভিন্ন ধাৰণাসমূহ নেশ্যনেল পলিচি অন এডুকেশ্যন 1986 কৈছে যে কৰ্মশিক্ষাৰ ধাৰণা এক গুৰুত্বপূৰ্ণ হাতৰ কৰ্ম হিচাপে আমি বিবেচিত কৰিব পাৰোঁ কিয়নো ইয়াক হাতৰ কৰ্ম হিচাপে বিবেচনা কৰাৰ উদ্দেশ্যৰ আঁৰত কিয়নো ইয়াৰ ফলাফল উৎপাদন আৰু সমাজৰ উপকাৰিতাৰ লগত জড়িত হৈ আছে নেশ্যনেল পলিচি অন এডুকেশ্যনে গুৰুত্ব দিব খুজিছে যে বৰ্তমান শিশুসকলক অৰ্থাৎ
যিবোৰ ছাত্ৰ ছাত্ৰীক আমি বিদ্যালয়ত পাঠদান কৰিবলৈ যাওঁ, সেই পাঠদান কাৰ্যসূচীৰ লগতে আমি যদি শিশুবোৰক তেওঁলোকক বিভিন্ন কৰ্মত লিপ্ত কৰাই ৰাখিবলৈ সক্ষম হওঁ আৰু যোনবোৰ কৰ্ম সমাজৰ লগত জড়িত হৈ থাকে বা সমাজৰ সেৱা কাৰ্যৰ লগত জড়িত হৈ থাকে, তেতিয়া আমি শিশুবোৰক বিদ্যালয় কৰ্মত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰোৱাৰ লগতে তেওঁলোকক বিভিন্ন কৰ্মৰ প্ৰতি আগ্ৰহী কৰি তুলিবলৈ সক্ষম হ'ম আৰু শিশুসকলৰ মনত ধাৰণা দিবলৈ সক্ষম হ'ম যে উৎপাদন মানে কি, সমাজৰ উপকাৰিতা মানে কি আৰু সেৱা কাৰ্যৰ অৰ্থ কি, কিয়নো কৰ্মশিক্ষাৰ ধাৰণা জড়িত হৈ আছে উৎপাদন, সমাজৰ উপকাৰিতা আৰু সেৱা কাৰ্যৰ লগত। ইয়াৰ বাহিৰেও কৰ্মশিক্ষাৰ ধাৰণাই আমাৰ দৈনন্দিন জীৱনৰ প্ৰয়োজনসমূহ পূৰণ কৰিবলৈ সক্ষম কৰায়। গতিকে ছাত্ৰ ছাত্ৰীবোৰক আমি এই কৰ্মশিক্ষাৰ ধাৰণাৰ জৰিয়তে তেওঁলোকৰ দৈনন্দিন জীৱনৰ প্ৰয়োজনীয় সকলোবোৰ সমল তৈয়াৰ কৰিবলৈ আমি তেওঁলোকক সক্ষম কৰাব পাৰোঁ। ইয়াৰ উপৰিও সম্প্ৰদায়ৰ উন্নতিৰ লগত জড়িত বিভিন্ন সমাজৰ কৰ্মসমূহকো কৰ্মশিক্ষাৰ অন্তৰ্ভুক্ত কৰিব পাৰি। কৰ্মশিক্ষাৰ অন্তৰ্ভুক্ত বিভিন্ন কৰ্মৰাজিসমূহ কাৰ্যকৰীকৰণ কৰিবৰ বাবে শিশুৰ মানসিক প্ৰস্তুতিৰ লগতে শিশুৰ মানসিক সামৰ্থ্য আৰু বয়সৰ লগত সংগতি ৰাখি কৰ্মৰ কাৰ্যসূচীসমূহ নিৰ্ধাৰিত কৰা উচিত। এইখিনিতে নেশ্যনেল পলিচি অন এডুকেশ্যন 1986 শিশুৰ মানসিকতাৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিছে যেতিয়া এই কৰ্মশিক্ষাৰ ধাৰণাসমূহ তেওঁলোকৰ লগত ফলপ্ৰসূ কৰিবলৈ যাব এজন শিক্ষকে। অৰ্থাৎ কৰ্মশিক্ষাৰ ধাৰণাসমূহ শিশুসকলক দিবলৈ যাওঁতে বা শিশুসকলক কাৰ্যকৰী কৰাব যাওঁতে সৰ্বপ্ৰথমে শিক্ষকজনে শিশুৰ মানসিকতাৰ লগত সংগতি ৰাখি কৰ্মসমূহৰ ভাগ বিতৰণ কৰিব লাগিব আৰু শিক্ষকজনে এইখিনিতে এইটোও চাব লাগিব যে যোনবোৰ কৰ্ম শিশুসকলক কৰিবলৈ দিয়া হৈছে বা নিয়োগ কৰা হৈছে সেই কৰ্মখিনি তেওঁলোকে শাৰীৰিকভাৱে বা মানসিকভাৱে বা আৱেগিকভাৱে কৰিবলৈ তেওঁলোকে সামৰ্থ্য হয়নে নহয় বা তেওঁলোক ইচ্ছুক হয়নে নহয় তাৰ ওপৰত ভিত্তি কৰিহে শিক্ষকজনে বিভিন্ন কৰ্মৰাজিত শিশুসকলক অন্তৰ্ভুক্ত কৰোৱাটো উচিত। ইয়াৰ উপৰিও এই শিক্ষাৰ কাৰ্যকৰীকৰণৰ বাবে উপযুক্ত সা সঁজুলি অথবা সমলৰ ব্যৱস্থা থাকিব লাগিব। নেশ্যনেল পলিচি অন এডুকেশ্যন 1986 আৰ্ণ হোৱাইল ইউ লাৰ্ণৰ ওপৰত গুৰুত্ব আৰোপ কৰি কৰ্মশিক্ষাৰ ধাৰণাৰ জৰিয়তে কিছুমান দুৰ্বল শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক জীৱিকা নিৰ্বাহৰ পথ চিনাক্তকৰণ কৰি উলিয়াবলৈ সক্ষম কৰায়। কৰ্মশিক্ষাই গুৰুত্ব বিশেষকৈ দিয়ে সমাজৰ উন্নতিৰ ওপৰত, সমাজৰ প্ৰয়োজনসমূহৰ ওপৰত। এইখিনিতে কৰ্মশিক্ষাৰ ধাৰণা শিশুসকলক দিবলৈ যাওঁতে বিদ্যালয়ত উপযুক্ত পৰিমাণৰ সা সঁজুলি বা সমলৰ ব্যৱস্থা থাকিব লাগিব, কিয়নো যিহেতু কৰ্মশিক্ষা হাতৰ কৰ্মৰ লগত জড়িত হৈ আছে, হাতেৰে বনোৱা সা সঁজুলিৰ লগত জড়িত হৈ আছে, গতিকে শিশুক সেই বাতাৱৰণটো দিবলৈ যাওঁতে বা ছাত্ৰ ছাত্ৰীসকলক সেই বাতাৱৰণটোৰ কৰ্মশিক্ষাৰ ধাৰণাৰ বাতাৱৰণটো দিবলৈ যাওঁতে শিক্ষকজনে সৰ্বপ্ৰথমে কোনটো কৰ্মৰ লগত কেনেকুৱা ধৰণৰ সা সঁজুলিৰ প্ৰয়োজন হ'ব বা শিশুসকলক কেনেকৈ আকৰ্ষিত কৰিব পৰা যাব ইত্যাদি সকলোবোৰৰ সা সঁজুলি তেওঁ আহৰণ কৰি ৰাখিব লাগিব। তেতিয়াহে কৰ্মশিক্ষাৰ ফলপ্ৰসূ কাৰ্যকৰী বা হ'ব বা শিশুসকলে মনোযোগ দিব বা তেওঁলোকে ইচ্ছুক হৈ পৰিব যিকোনো কৰ্মত আগবাঢ়িবলৈ। গতিকে এই শিক্ষা কাৰ্যকৰীকৰণৰ বাবে উপযুক্ত পৰিমাণৰ সা সঁজুলি অথবা সমলৰ ব্যৱস্থা থাকিব লাগিব আৰু ইয়াৰ উপৰিও এই কৰ্মশিক্ষাই গুৰুত্ব আৰোপ কৰে আৰ্ণ হোৱাইল ইউ লাৰ্ণ, শিকনৰ জৰিয়তে উপাৰ্জন কৰাৰ ধাৰণা এই শিক্ষাৰ লগত জড়িত হৈ আছে। গতিকে এই শিক্ষাই বৃত্তিমুখী কৰ্মৰ এক নতুন পথৰ সূচনা কৰে বুলি ক'ব পাৰি। অৰ্থাৎ ভকেশ্যনেল যোনটো ইণ্টাৰেষ্ট ল'ৰা ছোৱালীৰ যিকোনো কৰ্মৰ প্ৰতি, তাৰ এটা নতুন পথৰ সন্ধান দিবলৈ সক্ষম কৰে। অৰ্থাৎ শিশুসকলৰ মনত বিভিন্ন জীৱিকা নিৰ্বাহৰ পথ সৰুৰে পৰা তেওঁলোকক জানিবলৈ বা তেওঁলোকে কোনটো কৰ্মত বেছি আগ্ৰহী, তেওঁলোকে কি কাম কৰি ভাল পায় ইত্যাদি বিভিন্ন ধৰণৰ তেওঁলোকৰ ৰুচি, অভিৰুচি, তেওঁলোকৰ ইচ্ছা, সেই সকলোবোৰ অভিব্যক্ত বা প্ৰকাশ কৰিবলৈ তেওঁলোকে সক্ষম হয় এই হাতৰ কামৰ জৰিয়তে। গতিকে বিদ্যালয় পৰ্যায়ত শিক্ষকসকলে এই কৰ্মৰ শিক্ষাৰ ধাৰণাক অতি গুৰুত্বপূৰ্ণভাৱে ছাত্ৰ ছাত্ৰীসকলৰ মাজত উপয়োগ বা ছাত্ৰ ছাত্ৰীসকলৰ মাজত ব্যৱহাৰ কৰাটো উচিত, যাতে শিশুসকলে তেওঁলোকৰ কৰ্মৰাজিৰ জৰিয়তে বা তেওঁলোকে কৰ্মৰাজিত অনুভৱ কৰিবলৈ সক্ষম হয় যে আমি প্ৰকৃততে এই কৰ্মটো কৰি আমি
ইচ্ছা বা আমি এই কৰ্মটো কৰি আমি ইন্টাৰেষ্ট পাইছোঁ বা এই কৰ্মটোৰ জৰিয়তে আমি ভৱিষ্যতলৈ আৰু এটা নতুন দিশ গঢ়ি তুলিবলৈ পাৰিম আমাৰ জীৱিকা নিৰ্বাহৰ ক্ষেত্ৰত গতিকে শিক্ষকসকলে কৰ্মশিক্ষাৰ ধাৰণা অকল দিলেই নহ'ব শিশুসকলৰ ৰুচি অভিৰুচি ইচ্ছা ইত্যাদি সকলোৰ লগত সংগতি ৰাখি তেওঁলোকক বুজাবলৈ সক্ষম হ'ব লাগিব যে আৰ্ণ হোৱাইল ইউ লাৰ্ণ অৰ্থাৎ তোমালোকে শিকনৰ জৰিয়তে জীৱিকা নিৰ্বাহৰ পথো উলিয়াবলৈকে পাৰিবা ভৱিষ্যতৰ বাবে গতিকে এই কৰ্মশিক্ষাক তেওঁলোকে তেতিয়া অতি মনোযোগেৰে আঁকোৱালি ল'ব অৰ্থাৎ তেওঁলোকে অতিকৈ ইণ্টাৰেষ্ট দিবলৈ ধৰিব বিশেষকৈ যিসকল ছাত্ৰ ছাত্ৰী পঢ়া শুনাৰ ক্ষেত্ৰত ইমান এটা আগ্ৰহী নহয় বা তেওঁলোকে অন্যান্য কো কাৰিকুলাৰ এক্টিভিটিছৰ ক্ষেত্ৰত আগ্ৰহী তেওঁলোকে এই হাতৰ কৰ্মত বিশেষভাৱে গুৰুত্ব দিব আৰু এই হাতৰ কৰ্মৰ জৰিয়তে তেওঁলোকে ভৱিষ্যতলৈ নিজৰ ইচ্ছামতে যিকোনো ক্ষেত্ৰতে নিজৰ জীৱিকা অৰ্থাৎ তেওঁলোকৰ আৰ্নিং শ্ব'জ উলিয়াবলৈ সক্ষম হ'ব ইতিমধ্যে কোৱা হৈছে যে কৰ্মশিক্ষাই বিশেষকৈ গুৰুত্ব দিয়া সমাজৰ উন্নতিৰ লগত উন্নতিৰ ওপৰত সমাজৰ প্ৰয়োজনসমূহ পূৰণ কৰাৰ ক্ষেত্ৰত গতিকে শিশুসকলৰ বা ছাত্ৰ ছাত্ৰীসকলৰ মনত সমাজ সেৱাৰ প্ৰতি এক আগ্ৰহী মনোভাৱ গঢ়ি তুলিবলৈ এই কৰ্মশিক্ষা ধাৰণাই সহায় কৰে এতিয়া আহক আমি আলোচনা কৰোঁ কৰ্মশিক্ষাৰ লগত জড়িত বিভিন্ন ধাৰণাসমূহ কৰ্মশিক্ষাই হাতৰ কামৰ চৰিত্ৰৰ ওপৰত বিশেষ গুৰুত্ব দিয়ে এই শিক্ষাৰ আধাৰ হৈছে শিশুবোৰে নিজৰ হাতেৰে প্ৰতিটো কাৰ্য সম্পূৰ্ণ কৰিব লাগিব এই শিক্ষাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীয়ে জ্ঞান আহৰণৰ লগতে বুজি আয়ত্ত কৰাৰ ধাৰণাৰ উপলব্ধিকৰণ সামাজিক প্ৰৱণতা গুণ আৰু কৌশলৰ বিকাশ সাধন কৰিবলৈ সক্ষম হ'ব কৰ্মশিক্ষাই শিশুৰ দৈনন্দিন প্ৰয়োজনীয়তাসমূহ পূৰণ কৰাত সহায় কৰে কৰ্মশিক্ষাৰ ধাৰণাসমূহৰ লগত জড়িত হৈ আছে ইতিমধ্যে আমি আলোচনা কৰিছোঁ যে ই হাতৰ কামৰ চৰিত্ৰৰ ওপৰত গুৰুত্ব আৰোপ কৰে এই শিক্ষাৰ আধাৰ হৈছে শিশুবোৰে নিজৰ হাতেৰে প্ৰতিটো কাৰ্য সম্পূৰ্ণ কৰে আৰু এই শিক্ষাৰ জৰিয়তে শিশুসকলে নিজে বুজি উপলব্ধি কৰি যিকোনো এটা কৰ্মত আগ্ৰহী হৈ উঠে আৰু যাৰ ফলত সামাজিক প্ৰৱণতা বা বিভিন্ন কিছুমান সমাজৰ দায়িত্বশীল মনোভাৱ শিশুসকলৰ মাজত জাগ্ৰত হ'বলৈ সক্ষম হয় আৰু ইয়াৰ উপৰিও কৰ্মশিক্ষাই তেওঁলোকৰ প্ৰয়োজনসমূহ তেওঁলোকে নিজে নিজৰ প্ৰয়োজনসমূহ সমাধান কৰিবলৈ সক্ষম হয় যেনেকৈ চিলাই হাতৰ কাম হওক বা পৰিষ্কাৰ পৰিচ্ছন্নতাকৈ কেনেকৈ থাকিব লাগে বা পুনৰ নৱীকৰণৰ জৰিয়তে বিভিন্ন বস্তু কেনেকৈ আমি আকৌ নতুনকৈ ব্যৱহাৰ কৰিব পাৰোঁ এনেকুৱা কিছুমান সৰু সৰু কথা তেওঁলোকে জানিবলৈ সক্ষম হয় আৰু সেই সৰু সৰু কথাবোৰৰ জৰিয়তে তেওঁলোকে নিজৰ দৈনন্দিন জীৱনৰ যিকোনো কাৰ্য তেওঁলোকৰ প্ৰয়োজনবোধ অনুসৰি সফল কৰিবলৈ বা তেওঁলোকে নিজৰ কামত লগাবলৈ সক্ষম হয় গতিকে কৰ্মশিক্ষা ধাৰণাক শিক্ষা ব্যৱস্থাত আমি নুই কৰিব নোৱাৰোঁ কিয়নো এই কৰ্মশিক্ষাৰ জৰিয়তে শিশুসকলৰ মানসিক আৱেগিক আৰু সামাজিক স্বাস্থ্য উন্নতি কৰিবলৈও শিক্ষকজন সক্ষম হ'ব শিশুসকলক সক্ৰিয় কৰি ৰাখিবলৈ সক্ষম হ'ব আৰু শিশুসকলৰ মনত অৱদমন হৈ থকা বিভিন্ন শক্তিসমূহ সৎ পথত ব্যৱহাৰ কৰিবলৈ সক্ষম কৰা এই হাতৰ কৰ্মই গতিকে তেওঁলোকৰ বিভিন্ন অৱদমন হৈ থকা শক্তিসমূহ বা যোনবোৰে ভৱিষ্যতলৈ ঋণাত্মক দিশলৈ গতি কৰাৰ সুবিধা থাকে বা চান্স থাকে সেই সকলোবোৰ ইতিবাচক কৰিবলৈ সক্ষম কৰাই কৰ্মশিক্ষাৰ ধাৰণাই গতিকে শিশুৰ অন্তৰ্নিহিত প্ৰতিভাসমূহ শিশুৰ মনত অৱদমন হৈ থকা বিভিন্ন ইচ্ছা আকাংক্ষাসমূহক কাৰ্যত পৰিণত কৰিবলৈ সক্ষম কৰাই এই কৰ্মশিক্ষাৰ ধাৰণাই গতিকে কৰ্মশিক্ষাৰ ধাৰণাক আমি শিক্ষা ব্যৱস্থাৰ এক অপৰিহাৰ্য অংগ হিচাপে বিবেচিত কৰিব পাৰোঁ এতিয়া আহক আমি আলোচনা কৰোঁ কৰ্মশিক্ষাৰ লগত জড়িত বিভিন্ন কৰ্মসমূহ শ্ৰেণীকোঠাৰ ভিতৰত আৰু বিদ্যালয় চৌহদৰ লগত জড়িত কৰ্মৰাজি সম্প্ৰদায়ৰ লগত জড়িত ৰাখিও কৰ্মশিক্ষাৰ ধাৰণা দিব পাৰি পৰিয়ালৰ সদস্যৰ লগত সমূহীয়াভাৱে কৰিব পৰা কৰ্মৰাজিসমূহ স্বাস্থ্য পৰিষ্কাৰ পৰিচ্ছন্নতা চিলাই কাম ইত্যাদি যিবোৰ শিশুৰ প্ৰয়োজনৰ লগত জড়িত হৈ আছে বৃত্তিমূলক কৰ্মৰ লগত জড়িত উৎপাদন আৰু উপকাৰিতা অনুসন্ধানমূলক কৰ্ম য'ত জড়িত হৈ থাকে সুযোগ আৰু নতুন কৰ্মসংস্থাপনৰ পথ এতিয়া আহক আলোচনা কৰোঁ কৰ্মশিক্ষাৰ বিভিন্ন উদ্দেশ্যসমূহ শিশুৰ বিভিন্ন প্ৰয়োজনীয়তাসমূহ চিনাক্তকৰণ কৰি উলিওৱা সম্প্ৰদায়ৰ বিভিন্ন উৎপাদনমূলক কাৰ্যৰ লগত শিশুটিক পৰিচয় ঘটোৱা কৰ্মৰ কাৰ্যকৰীকৰণৰ বাবে প্ৰয়োজন হোৱা বিভিন্ন সমল বা সঁজুলিসমূহক চিনাক্তকৰণ কৰি উলিওৱা বিভিন্ন কৰ্মত ব্যৱহাৰ হোৱা বৈজ্ঞানিক ধাৰণা আৰু নীতিসমূহক বুজি উঠা কৰ্মৰ লগত জড়িত বিভিন্ন পৰিকল্পনাসমূহক বুজা উৎপাদনমূলক কৰ্মত নিজৰ ভূমিকাৰ বিষয়ে বুজ লোৱা
প্রযুক্তিবিদ্যার প্রয়োজনীয়তাৰ বিষয়ে বুজি উঠা কর্মশিক্ষাই শিশুবোৰক সক্ষম কৰি তোলে নিৰ্বাচন পৰিচালনা আৰু বিভিন্ন সমলসমূহৰ উপযুক্ত ব্যৱহাৰ কৰণত সমস্যা সমাধান পদ্ধতিৰ উপযুক্ত ব্যৱহাৰ কৰিবলৈ সক্ষম কৰি তোলে শিশুৰ সৃজনশীল ক্ষমতাৰ বিকাশ সাধনত সহায় কৰে হাতৰ কাম আৰু হস্তশিল্পীৰ প্ৰতি সন্মান আৰু শ্ৰদ্ধাৰ ভাৱ জাগ্ৰত কৰায় সামাজিক প্ৰৱণতাৰ ভাৱ উদয় হোৱাত সহায় কৰা আত্মবিশ্বাসী সহায়ক সহযোগী আচৰণ সহকৰ্ম ধৈৰ্য সহনশীলতা ইত্যাদিৰ ভাৱ ছাত্ৰ-ছাত্ৰীৰ মনত জাগ্ৰত কৰা নিয়মানুৱৰ্তিতা সততা কৰ্মৰ প্ৰতি উৎসাহ ইত্যাদিৰ বিকাশ সাধনত সহায় কৰে পৰিৱেশৰ প্ৰতি সজাগতা সামাজিক সমস্যা সমাধানৰ প্ৰতি সজাগতাৰ ভাৱৰ সৃষ্টিত অৰিহণা যোগায় গতিকে উপৰোক্ত আলোচনাৰ পৰা আমি ইয়াকে ক'ব পাৰোঁ যে বা আমি ব্যক্ত কৰিব পাৰোঁ যে কৰ্মশিক্ষাৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীৰ বিভিন্ন প্ৰতিভাসমূহক আশ্ৰয় দিয়াৰ লগতে শিশুৰ সৰ্বাংগীন বিকাশ সাধনত প্ৰভূত অৰিহণা যোগায় কৰ্মশিক্ষাৰ ধাৰণাই ছাত্ৰ-ছাত্ৰীক সক্ৰিয় কৰি ৰখাৰ লগতে ছাত্ৰ-ছাত্ৰীৰ সন্মুখত বৃত্তিমূলক জীৱিকাৰ নিৰ্বাহৰ এক নতুন পথৰ সূচনা দিয়ে গতিকে প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল আজিৰ পাঠদান কাৰ্যসূচীৰ জৰিয়তে আমি কৰ্মশিক্ষাৰ ধাৰণাৰ বিষয়ে উমান ল'লোঁ আৰু এই কৰ্মশিক্ষাৰ ধাৰণাৰ জৰিয়তে আমি কেনেকৈ শিশুসকলৰ বিকাশ সাধন কৰিব পাৰোঁ সেই বিষয়ে আমি আজি অৱগত হ'লোঁ কৰ্মশিক্ষাৰ ধাৰণাই শিশুসকলৰ মানসিক সামাজিক শাৰীৰিক স্বাস্থ্যৰ উন্নতি সাধন কৰি শিশুৰ সৰ্বাংগীন বিকাশ সাধনত তেওঁলোকক বিভিন্ন দিশত সমাজৰ আগুৱাই যাবলৈ সহায় কৰে আৰু লগতে শিশুসকলক সক্ৰিয় আৰু সতেজ কৰি ৰাখে সমাজৰ এক শান্তি আৰু শৃংখলাবদ্ধ পৰিৱেশ সৃষ্টি কৰাবলৈ কৰ্মশিক্ষাৰ ধাৰণা জড়িত হৈ থাকে বিভিন্ন কৰ্মৰাজিৰ লগত যোনবোৰ কৰ্মৰাজি সামাজিক প্ৰৱণতা অৰ্থাৎ সমাজ সেৱাৰ লগত বা উৎপাদন বিভিন্ন উৎপাদনমূলক কৰ্মৰাজিৰ লগত জড়িত হৈ থাকে আৰু সেই উৎপাদনমূলক কৰ্মৰাজিসমূহৰ লগত হাঙুৰ খাই থাকে এজন ছাত্ৰ বা ছাত্ৰ-ছাত্ৰীৰ নিজৰ অৱদান অৰ্থাৎ ছাত্ৰ বা ছাত্ৰজনক আমি অনুমান দিবলৈ বা তেওঁলোকক ধাৰণা দিবলৈ পাৰিব লাগিব যে তেওঁলোকে যিবোৰ কৰ্মত লিপ্ত হ'বলৈ গৈ আছে সেই কৰ্মবোৰ সমাজৰ উন্নতিৰ লগত জড়িত হৈ আছে গতিকে কৰ্মশিক্ষাৰ জৰিয়তে তেওঁলোকক বিদ্যালয়ৰ বিভিন্ন কৰ্মসমূহত সক্ৰিয় কৰি ৰখাৰ লগতে তেওঁলোকৰ মাজত সামাজিক প্ৰৱণতাবোধ জাগ্ৰত কৰিবলৈও আমি সক্ষম হ'ম ইয়াৰ বাহিৰেও কৰ্মশিক্ষাৰ ধাৰণাৰ জৰিয়তে শিশুসকলক বা ছাত্ৰ-ছাত্ৰীসকলক সমস্যা সমাধান পদ্ধতি উপযুক্ত ব্যৱহাৰ কৰিবলৈ সক্ষম হ'ম কিয়নো শিশুসকলৰ মাজত যেতিয়া এটি কৰ্ম উপস্থাপন কৰা যায় বা তেওঁলোকক হাতেৰে যিকোনো এটা কৰ্ম কৰিবলৈ দিয়া যাব তেতিয়া তেওঁলোকৰ সন্মুখত বিভিন্ন সমল বা সঁজুলিসমূহ থাকিব আৰু সেই সমল বা সঁজুলিসমূহ ব্যৱহাৰ কৰি তেওঁলোকে কেনেকৈ বস্তুটো নিৰ্মাণ কৰিব তেওঁলোকে নিজৰ জ্ঞান বিবেচনা নিজৰ নিৰ্বাচন ক্ষমতা নিজৰ যুক্তিযুক্ততাৰে সেই কৰ্মটি সম্পূৰ্ণ কৰি উলিয়াব গতিকে এই কৰ্মশিক্ষাৰ জৰিয়তে বা বিভিন্ন কৰ্মত শিশুসকলক নিয়োগ কৰাৰ ফলত শিশুসকলৰ মাজত আত্মদৃঢ়বিশ্বাস বাঢ়িবলৈ ধৰে আৰু যিহেতু বৰ্তমান শিক্ষা ব্যৱস্থা শিশুকেন্দ্ৰিক শিক্ষা ব্যৱস্থা গতিকে শিশুকেন্দ্ৰিক শিক্ষা ব্যৱস্থাত আমি যিহেতু ব্যক্তি স্বাধীনতাক সৰ্বোত্তম ব্যৱহাৰ কৰোঁ বা ব্যক্তি স্বাধীনতাক প্ৰশ্ৰয় দিওঁ বা আশ্ৰয় দিওঁ গতিকে এই ব্যক্তি স্বাধীনতাৰ উপযুক্ত ব্যৱহাৰ কৰিবলৈ হ'লে বা সময়ৰ সৎ ব্যৱহাৰ কৰিবলৈ বা ছাত্ৰ বা ছাত্ৰীজনক এটা সৎ পথত নিবৰ বাবে এই কৰ্মশিক্ষাই যথেষ্ট পৰিমাণে সহায় কৰিব কিয়নো ছাত্ৰ ছাত্ৰীৰ মনত বিভিন্ন ধৰণৰ ভাৱ অনুভূতি বা তেওঁলোকৰ আশা আকাংক্ষা ইত্যাদি অৱদমন হৈ থাকে তেওঁলোকে সুযোগ নাপায় সেইবোৰ শক্তি কেনেকৈ প্ৰকাশ কৰিব বা কেনেকৈ তেওঁলোকে ডাঙৰৰ সন্মুখত উপস্থাপন কৰিব নিজৰ ভাৱ অনুভূতি ইত্যাদি গতিকে কেতিয়াবা ভাষাৰ মাধ্যমেৰে অনুভৱ প্ৰকাশ কৰিবলৈ যাওঁতেও তেওঁলোকে বিফল হয় বা তেওঁলোকৰ অনুভৱসমূহ অনুভূতিসমূহক বুজিবলৈ সক্ষম নহয় ডাঙৰবোৰে তেতিয়া এই ক্ষেত্ৰত তেওঁলোকৰ মনত কিছুমান নেতিবাচক বা তেওঁলোকৰ মনত কিছুমান ঋণাত্মক ভাৱৰ সৃষ্টি হ'বলৈ ধৰে দিনক দিনে আৰু সেইবোৰ নাইকিয়া কৰিবৰ বাবে অৰ্থাৎ তেওঁলোকৰ ভাৱসমূহক ইতিবাচক ৰূপ দিবৰ বাবে আমি কৰ্মশিক্ষাৰ জৰিয়তে শিশুসকলক বিভিন্ন কৰ্মত নিয়োগ কৰি তেওঁলোকৰ শক্তিসমূহক উপযুক্ত ব্যৱহাৰকৰণত সমাজৰ উন্নতিৰ বাবে আমি ব্যৱহাৰ কৰিব পাৰোঁ আৰু এই ক্ষেত্ৰত
শিশুবোৰক শিশুবোৰ যাতে ঋণাত্মক দিশত গতি নলয় তাৰ বাবে শিক্ষকজনে উপযুক্ত সমল সঁজুলি সকলো যোগাৰ ধৰি শিশুসকলৰ সন্মুখত বা ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত এক শৈক্ষিক বাত এনে এক শৈক্ষিক বাতাৱৰণৰ সৃষ্টি কৰিব লাগিব য'ত শিশুসকলে তেওঁলোকৰ ব্যক্তি স্বাধীনতাক এক সঠিক পথত ব্যৱহাৰ কৰাৰ লগতে তেওঁলোকৰ মনত সোমাই থকা বিভিন্ন অৱদমন হৈ থকা বিভিন্ন কথাবোৰ বিভিন্ন আশাবোৰ ইচ্ছাবোৰ তেওঁলোকে যাতে তেওঁলোকৰ কৰ্মৰ জৰিয়তে প্ৰতিফলিত কৰিবলৈ সক্ষম হয় সেই সুযোগ শিক্ষকজনে দিব পাৰিব লাগিব অৰ্থাৎ শিক্ষাৰ ধাৰণা দিবলৈ যাওঁতে শিক্ষকজনে অকল কৰ্মত তেওঁলোকক নিয়োগ কৰিলেই নহ'ব তেওঁলোকৰ মনৰ সকলো আশা আকাংক্ষা বা তেওঁলোকৰ প্ৰতিভাসমূহ লুপ্ত হৈ থকা প্ৰতিভাসমূহ তেওঁলোকৰ ভিতৰত অৱদমন হৈ থকা বিভিন্ন শক্তিসমূহ বা বিভিন্ন ইচ্ছাসমূহক তেওঁ এক সঠিক শুদ্ধ পথত নিবলৈ সক্ষম হ'ব পাৰিব লাগিব যিহেতু কৰ্মশিক্ষাই শিশুসকলক হাতৰ চৰিত্ৰৰ ওপৰত বা তেওঁলোকে কৰ্মৰ জৰিয়তে কেনেকৈ নিজকে প্ৰকাশ কৰিব পাৰে তাৰ ওপৰত গুৰুত্ব দিয়ে ইয়াৰ ফলত শিশুসকলক কৰ্মৰ প্ৰতি আগ্ৰহী কৰি তুলিবলৈ কৰ্মশিক্ষাৰ ধাৰণা সক্ষম হয় আৰু লগতে হস্তশিল্পীৰ প্ৰতি শিশুসকলৰ মনত এক সদ্ভাৱৰ সৃষ্টি হ'বলৈ ধৰে আৰু ভৱিষ্যতলৈ তেওঁলোকে নিজৰ কৰ্মক অতি উৎসাহেৰে বা অতি আগ্ৰহেৰে যিকোনো কৰ্মত নিজকে নিয়োগ কৰিবলৈ বিচাৰিব কিয়নো কৰ্মশিক্ষাত যেতিয়া এটি শিশুক বা ছাত্ৰ বা ছাত্ৰীক নিয়োগ কৰা যায় তেতিয়া তেওঁলোকে সম্পূৰ্ণ মনোযোগ দিয়ে সেই কৰ্মটোৰ ওপৰত তেওঁলোকৰ সময়ৰ সৎ ব্যৱহাৰ হয় সেই কৰ্মৰ লগত জড়িত সেই কৰ্মৰ ফলাফলৰ ওপৰত গতিকে তেওঁলোকে অতি মনোযোগেৰে কৰ্মটো কৰিবলৈ লয় যাৰ ফলত বিদ্যালয়ত এক শৃংখলাবদ্ধ পৰিৱেশ সৃষ্টি হোৱাৰ লগতে শিশুসকলক সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাই বৰ্তমান শিক্ষা ব্যৱস্থাৰ যিটো ধাৰণা শিশুকেন্দ্ৰিক শিকণ ব্যৱস্থা তাকো ফলপ্ৰসূ কৰিবলৈ শিক্ষকজন সক্ষম হ'ব গতিকে কৰ্মশিক্ষাৰ ধাৰণাৰ জৰিয়তে শিশুসকলৰ মাজত সামাজিক প্ৰৱণতাভাৱ একতা সদ্ভাৱ ইত্যাদিৰ সৃষ্টি কৰাৰ লগতে শিশুৰ মানসিক স্বাস্থ্য শাৰীৰিক স্বাস্থ্য আৱেগিক সামাজিক ইত্যাদি বিভিন্ন দিশত শিশুসকলৰ বিকাশ সাধন কৰিবলৈ শিক্ষকজন সক্ষম হ'ব গতিকে উপৰোক্ত আলোচনাৰ পৰা আমি ইয়াকে ব্যক্ত কৰিব পাৰোঁ যে কৰ্মশিক্ষাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীৰ বিভিন্ন প্ৰতিভাসমূহক আশ্ৰয় দিয়াৰ লগতে শিশুৰ সৰ্বাংগীন বিকাশ সাধনত প্ৰভূত অৰিহণা যোগায় কৰ্মশিক্ষাৰ ধাৰণাই ছাত্ৰ ছাত্ৰীক সক্ৰিয় কৰি ৰখাৰ লগতে ছাত্ৰ ছাত্ৰীৰ সন্মুখত বৃত্তিমূলক জীৱিকাৰ নিৰ্বাহৰ এক নতুন পথৰ সূচনা দিয়ে গতিকে সৰুৰে পৰা বিদ্যালয় পৰ্যায়ত যদি এই কৰ্মশিক্ষাৰ ধাৰণা দিয়া যায় তেনেহ'লে শিশুসকলৰ মনত দিনক দিনে কৰ্মৰ প্ৰতি স্পৃহা বাঢ়িবলৈ ধৰে আৰু লগতে যিসকল ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয়ৰ পাঠদান কাৰ্যসূচীৰ ইমান এটা মনোযোগ দিবলৈ সক্ষম নহয় বা তেওঁলোকে নিজৰ পাৰদৰ্শিতা দেখুৱাবলৈ সক্ষম হ'ব পৰা নাই সেই শিশুবোৰৰ মাজত কিছুমান এনেকুৱা প্ৰতিভা লুকাই থাকে যিবোৰ জড়িত হৈ থাকে বিভিন্ন কৰ্মৰ লগত আৰু এই কৰ্মশিক্ষাৰ জৰিয়তে সেই প্ৰতিভাসমূহ উদঙাই তুলিবলৈ শিক্ষকজন সক্ষম হয় যাৰ ফলত ছাত্ৰ ছাত্ৰীসকলে সন্মুখত বৃত্তিমূলক জীৱিকাৰ নিৰ্বাহৰ এক নতুন পথৰ সূচনা আৰম্ভ হ'বলৈ ধৰে তেওঁলোকৰ মনত কৰ্মৰ প্ৰতি যিটো স্পৃহা বাঢ়িবলৈ ধৰে সেই স্পৃহাৰ ফলত তেওঁলোকে নিজৰ সিদ্ধান্ত বা তেওঁলোকে কেনেকুৱা ধৰণৰ কাম কৰি ভাল পায় কেনেকুৱা ক্ষেত্ৰত গ'লে তেওঁলোকৰ ভৱিষ্যতটো বেছি সুনিশ্চিত হ'ব তেওঁলোকৰ মাজত এটা আত্মবিশ্বাস গঢ় ল'বলৈ ধৰে যাৰ ফলত বিভিন্ন বৃত্তিমূলক জীৱিকা নিৰ্বাহৰ পথ তেওঁলোকে নিজে চিনাক্তকৰণ কৰি উলিয়াবলৈ সক্ষম হয় গতিকে আমি কৰ্মশিক্ষাৰ ধাৰণাক বৰ্তমান শিক্ষা ব্যৱস্থাৰ এক অপৰিহাৰ্য অংগ হিচাপে আমি বিবেচিত কৰিব পাৰোঁ আৰু এই কৰ্মশিক্ষা বিদ্যালয় পৰ্যায়ত অত্যন্ত প্ৰয়োজনীয় কিয়নো এই কৰ্মশিক্ষাৰ জৰিয়তে শিশুৰ বিভিন্ন শক্তিসমূহক আমি জানিবলৈ সক্ষম হওঁ আৰু ইয়াৰ লগতে শিশুসকলক আমি তেওঁলোকৰ প্ৰয়োজনসমূহ পূৰণ কৰাবলৈও শিকাওঁ আৰু তেওঁলোকক স্বাৱলম্বী হ'বলৈ শিকোৱা যায় এই কৰ্মশিক্ষাৰ জৰিয়তে যিটো আটাইতকৈ বেছি প্ৰয়োজনীয় এখন সমাজত নিজকে বৰ্তি ৰাখিবৰ বাবে গতিকে আমি কৰ্মশিক্ষাৰ ধাৰণাৰ মানে কি বা কৰ্মশিক্ষা কি কৰ্মশিক্ষাৰ উদ্দেশ্যসমূহ কেনেকৈ ফলপ্ৰসূ কৰিব লাগিব কৰ্মশিক্ষাত এজন শিক্ষকৰ ভূমিকা কি ইত্যাদিৰ বিষয়ে আজি পাঠদান কাৰ্যসূচীত আলোচনা কৰিলোঁ ধন্যবাদ।